নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি আমি আপোনালোকক দেখুৱাম এটা নতুন পদ্ধতিৰ অংক অংকটো আপোনালোকে খুব সহজতে উত্তৰ উলিয়াব পাৰিব এইটো হ'ল এটা পুৰণৰ নতুন পদ্ধতি নতুন পদ্ধতি অৱশ্যে নহয় এইটো আগৰ পদ্ধতিয়ে বাৰু কিন্তু হয়তো বহুতে নাজানিব পাৰে গতিকে মই সেইকাৰণে এইটো পদ্ধতি আপোনালোকক জনাবলৈ ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ এই পদ্ধতিটোক আমি ইলেভেন্থ ৰুল বুলিও ক'ব পাৰোঁ মই তেনেদৰে পাইছোঁ আপোনালোকে বেলেগকৈও পাব পাৰে এতিয়া মই ইয়াত কেইটামান পূৰণ আপোনালোকক দেখুৱাই দিম চাব পটককৈ হ'ব ইলেভেনৰ লগত মই পূৰণ কৰিলোঁ টুৱেণ্টি থ্ৰী ইয়াৰ উত্তৰ মই পালোঁ টু হাণ্ড্ৰেড ফিফটি থ্ৰী দেখিলে ইলেভেনৰ লগত মই পূৰণ কৰিলোঁ ইলেভেন ইয়াৰ উত্তৰ পালোঁ ওৱান হাণ্ড্ৰেড টুৱেণ্টি ওৱান ইলেভেনৰ লগত মই পূৰণ কৰিলোঁ ফিফটি এইট ইয়াৰ উত্তৰ পালোঁ মই ছিক্স থাৰ্টি এইট এতিয়া চাওক এই তিনিটা অংক আপোনালোকক দেখুৱালোঁ আৰু এটা দেখুৱাই দিছোঁ ইলেভেনৰ লগত মই নাইণ্টি নাইন পূৰণ কৰিলোঁ তেতিয়া ইয়াৰ উত্তৰ পালোঁ ওৱান জিৰ' এইট নাইন চাই লওক এই চাৰিটা উত্তৰ মই তৎক্ষণাতে লিখি দিলোঁ ডাইৰেক্ট ডাইৰেক্ট আপোনালোকে হয়তো ভাবিব পাৰে যে মই উত্তৰকেইটা আগতে কৰি লৈছোঁ গতিকে মই মুখস্থ মাতিছোঁ তেনেকুৱা নহয় ইয়াত এটা খুব সহজ পদ্ধতি আছে সাধাৰণতে এইটো ইলেভেনৰ ক্ষেত্ৰত ব্যৱহাৰ হয় বাকী বেলেগৰ ক্ষেত্ৰত এইটো ব্যৱহাৰ নহ'ব পাৰে বা নহয় মই জনা তেতিয়ালৈকে যদি আপোনালোকে তেনেধৰণৰ ভাল নিয়ম পায় তেতিয়াহ'লে মোক নিশ্চয় কমেণ্টত জনাবই এতিয়া কথাটো হ'ল এই অংকটোক মই কেনেকৈ কৰিলোঁ আপোনালোকে গুগল চাৰ্চ কৰিলেও ইলেভেনথ ৰুল চাৰ্চ কৰিলে পাই যাব তাতে মই সেইটোকে এতিয়া বুজাই দিছোঁ কথাটো ইলেভেন্থ ৰুলৰ কথাটো হ'ল এইটো চাব ইয়াত সংখ্যা দুটা চাব দুই আৰু কি আছে তিনি আছে এঘাৰৰ লগত পূৰণ কৰিছোঁ দুই তিনি তেতিয়া কি কৰিব এই তিনিটো এককৰ স্থানত থকা তিনিটো তিনি হিচাপে ৰাখি দিলোঁ তাৰপিছত ইয়াত যে দুই আৰু তিনি আছে এই দুই আৰু তিনি এই সংখ্যা দুটাক প্লাছ কৰিব এই সংখ্যা দুটাক প্লাছ কৰিলে কিমান পাব পাঁচ পাব দেখিলে সংখ্যা দুটাক প্লাছ কৰি পাঁচ পালোঁ কাৰণে এই মাজত পাঁচ বহুৱাই দিলোঁ গতিকে ইয়াত লাষ্টত আকৌ এই দুইটো থাকিব নহয় সেই দুইটোৱে ইয়াত বহুৱাই দিলোঁ দেখিলে সহজতে ওলাই গ'ল নেক্সট চাওক ইলেভেন ইনটু ইলেভেন কৰোঁতে ঠিক সেই একেটাই ৰোল হ'ব এক এইটো একক ঘৰত এক আছিলে এক বহুৱাই ল'লোঁ তাৰপৰা এই সংখ্যাটো এটা কি কৰিলোঁ দুয়োটাকে যোগ কৰি দিলোঁ একে একে কিমান হ'ল দুই হ'ল দেখিলে দুই হ'ল তাৰপিছত এই একটো ইয়াত থাকি গ'লে ইয়াতে বহুৱাই দিলোঁ নেক্সট অংকটো চাব এইটো অকণমান বেলেগ হ'ব এতিয়া কেনেকৈ বেলেগ হ'ব চাব ইয়াতো আমি কি কৰিব লাগিব এতিয়া আঠটো একক ঘৰত আছে ইয়াত আঠটো লিখি ল'লোঁ ঠিক আছে এতিয়া আমি কি কৰিব লাগিব পাঁচে আঠে কিমান হ'ব তেৰ তেৰ তিনিটো ইয়াত লিখিলোঁ একটো ইয়াত উকলি গ'ল সেইকাৰণে একটো একটো আমি ৰাখাই থৈ দিছোঁ এতিয়া উকলি গ'ল তাৰমানে গতিকে এই যে পাঁচ আছিলে সংখ্যাটো পাঁচৰ লগত সেই একটো কি কৰিলোঁ প্লাছ কৰি দিলোঁ তেতিয়া পাঁচেকে কিমান হ'ল ছয় হ'ল নেক্সট ঠিক সেইদৰে ইলেভেনৰ লগত এতিয়া নাইণ্টি নাইন যদি পূৰণ কৰোঁ একেটাই ব্যৱহাৰ হ'ব ৰুল চাব দেই ন এইটো ন হিচাপে ৰাখি লওঁ ন আৰু ন প্লাছ কৰিলে কিমান হ'ব ন আৰু ন প্লাছ কৰিলে ওঠৰ আঠ এক উকলিব আকৌ এই ন আছে নহয় নটোৰ লগত সেই একটো আকৌ কি কৰিব লাগিব এতিয়া প্লাছ কৰি দিলোঁ ন একে কিমান হ'ল দহ গতিকে উত্তৰটো কিমান ওলালে ওৱান জিৰ' এইট নাইন এনেকৈ আপোনালোকে আৰু বেলেগ বেলেগ ধৰণৰ অংক কৰি চাব ইলেভেন্থ ৰুলত আপোনালোকে যদি বুজি নাপায় তেনেহ'লে কমেণ্ট কৰিব আৰু মই পৰৱৰ্তী পৰ্যায়ত ইয়াতকৈ অকণমান ডাঙৰ কৰিবলৈ চেষ্টা কৰিম আজি মই টু ডিজিট নাম্বাৰ কৰিছোঁ টু ডিজিট নাম্বাৰ আপোনালোকক দেখুৱাই দিছোঁ টু ডিজিট নাম্বাৰৰ ক্ষেত্ৰত আপোনালোকে এই পদ্ধতিটোৰে ইলেভেনৰ পৰা নাইণ্টি নাইন ইলেভেনৰ পৰা নাইণ্টি নাইনলৈকে ইলেভেনথ পূৰণ কৰি চাব ইলেভেনেৰে মানে এঘাৰৰ পৰা নিৰান্নব্বৈলৈকে সংখ্যাবিলাকক এনেধৰণে এইটো ৰুল এপ্লাই কৰি কৰি চাব কোনোবা যদি অংকটো নোলায় তেনেহ'লে মোক কমেণ্ট কৰি জনাব আৰু যদি মই পাৰোঁ ইয়াৰ পিছত আৰু পৰৱৰ্তী পৰ্যায়ত কি কৰিম আমি ইলেভেন্থৰ লগত থ্ৰী ডিজিটৰ অংক কৰি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ধন্যবাদ